হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকৰ সকলোৱে কয় কি আয়ুষ্মান কাৰ্ডখন বনাই লওক, বিনামূল্যে 5 লাখ টকাৰ চিকিৎসা পাব। কিন্তু আপোনালোকে আয়ুষ্মান কাৰ্ডখন বনাব যোৱাৰ আগতে আপোনালোকৰ লিষ্টত আয়ুষ্মান কাৰ্ডৰ লিষ্টৰ নাম আছে নাই কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। ফলত ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব PMJAY.স্পেচ নিদিব, তাৰপিছত লিখিব gov.in বুলি আপুনি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আয়ুষ্মানৰ অফিচিয়েল ছাইটখন খোল খাব, তেতিয়া আপোনালোকৰ ওপৰত চাব পাব মেনু বুলি লিখি আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে তাত মেনুত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ বহুতকেইটা ছাইট খোল খাব। তাৰপৰা আপোনালোকে চাব পৰ্টেল আয়ুষ্মান মিত্ৰ বুলি আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ তললৈ স্কুল কৰিব, স্কুল কৰি যাব, স্কুল তললৈ। তাৰপিছত আপোনালোকে চাব পাব টু ডাউনলোড দ্য লিষ্ট অফ আয়ুষ্মান ভাৰত PMJY বেনিফিচিয়াৰী অফ ইয়াৰ ভিলেজ ব্লক ডিষ্ট্ৰিক্ট। তাৰপিছত আপোনালোকে পিন কালাৰ ক্লিক হেয়াৰ বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আৰু এটা নেক্সট পেজলৈ গুচি যাব। তাৰপিছত অলপ সময় ৱেইট কৰিব। আৰু এটা কথা, আপোনালোকে এবাৰ যদি যোনটো মোবাইল, যিকোনো মোবাইল নম্বৰ আধাৰ কাৰ্ডৰ লগত লিংক নাথাকিলে হ'ব, এবাৰ যোনটো মোবাইলৰ পৰা মানে PDFখন ডাউনলোড কৰিব, লিষ্টখন চেক কৰিব, সেইটো নম্বৰৰ পৰা আকৌ পুনৰ এবাৰ নোৱাৰিব, বেলেগ নম্বৰৰ পৰা কৰিব লাগিব। আপোনালোকে ইয়াত মোবাইল নম্বৰখন বহাই দিওঁ, আপোনালোকে এইটো মনত ৰাখিব, যোনটো নম্বৰৰ পৰা প্ৰথমে কৰিব সেইটো নম্বৰৰ পৰা নেক্সট বাৰ কৰিব নোৱাৰিব, বেলেগ নম্বৰৰ পৰা চেক কৰিব লাগিব। মই নম্বৰটো বহাই লওঁ। তাৰপিছত আপোনালোকে তৰ চাব পৰা গেট OTP বুলি অপশ্যন আছে, তাত ক্লিক কৰি দিলোঁ, OTPখন আহি গ'ল। অ'কে, যিহেতু মই কৈছিলোঁ প্ৰথমবাৰ মোৰ নম্বৰৰ পৰা কৰিছিলোঁ, সেয়ে মোৰ মোবাইলত অহা নাই, বেলেগৰ মোবাইলত আহিছে, OTPটো আহিছে বেলেগৰ নম্বৰটো দিয়াৰ কাৰণে। তাৰ পৰা OTPটো মই বহাই দিওঁ, OTPটো বহাই লওঁ। তাৰপিছত তলৰ স্ক্ৰল কৰি চাব কেপচা এটা আছে, কেপচাৰটো ভালদৰে চাই কেপচাৰ স্প্লিটাৰ সংখ্যাবোৰ ভালদৰে চাই ভৰাই ল'ব। কেপচাৰটো বহুৱাই কেপচাৰটো বহোৱাৰ পিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব। তাৰপিছত আপোনালোকে চাব পাৰিব এটা অপশ্যন আছে, এটা অপশ্যন আছে আপোনাৰ লগ ইন বুলি গ্ৰীণ কালাৰৰ, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব। তাৰপিছত চাব পাৰে আপোনালোকে আপোনালোকৰ থাৰ্ড পেজখন খোল খাই আছে, তাৰপিছত তললৈ অলপ স্ক্ৰল কৰিব আপোনালোকে। তাৰপিছত ইয়াত চাব পাৰে আপোনালোকে ষ্টেটটো ছিলেক্ট কৰিব লাগে, যাৰ যোনটো সেইটো কৈ ল'ব, যিহেতু আমাৰ আসাম হয় আসামটো কৈ ল'ম, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব ভালদৰে চাই। তাৰপিছত আপোনালোকৰ আহি গ'ল ডিষ্ট্ৰিক্ট নেম, ডিষ্ট্ৰিক্ট যাৰ যোনটো সেইটো কৰি ল'ব, আমাৰ যিহেতু ধেমাজি, ধেমাজিটো কৰি ল'ম। তাৰপিছত আপোনালোকৰ ব্লক ষ্টেপ, আপোনালোকে যদি গাঁৱৰ পৰা হয় তেতিয়াহ'লে ব্লকখন কৰিব, যদি চহৰৰ পৰা ULB তাত ক্লিক কৰিব, যিহেতু আমি গাঁৱৰ ব্লকখন কৰি লৈছোঁ। তাৰপিছত আপোনাৰ ব্লক নেম, যিহেতু আমাৰ মুৰ্গংচেলেক, মুৰ্গংচেলেকটো কৰি ল'ব, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব। তাৰপিছত ভিলেজ নেম, ভিলেজ, তাৰপিছত আপোনালোকে চাই ল'ব ভিলেজ নেম, ভিলেজ নেমটো বিচাৰিব অসুবিধা অলপ, কিন্তু আপোনালোকে ইয়াত চাব পাৰে কেপিটেল লেটাৰ কিয় গৈছে, ABC এনেকুৱাকৈ ওলাই আহি আছে। আপোনালোকে যোনটো সেইটো কৰিব, যিহেতু আমাৰ নংটো তাৰাজন এনত থাকিব, তললৈ স্কুল কৰি যাওঁ। এইটো আমাৰ নংটো তাৰাজান ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আপোনালোকে গ্ৰীণ কালাৰ চাব পাৰে, চাৰ্চ বুলি অপশ্যন আছে, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, আপোনালোকে স্থলৰ ওপৰলৈ স্ক্ৰল কৰিব চাব পাৰে। আপোনালোকে চিৰিয়েল নম্বৰ, মণ্ডল, মিউনিচিপালিটি নেম,
ভিলেজ ওয়ার্ড নেম ডাউনলোড বলে অপশন আছে, তার যে পিডিএফ বলে ডাউনলোড বলে রঙাটো আছে তাত ক্লিক করে দিব। তো মই আগত এবার ডাউনলোড করছি সেইভাবে ডাউনলোড এগেন বলে আছে, ডাউনলোড করে দিম, করার লগে লগে মোর পিডিএফ ডাউনলোড হয়ে যাব। আপনার এনেকা পিডিএফ ডাউনলোড করে লোক তাত অপশন ক্লিক করে আপনাদের সব লিস্টখন খুলকা আই গেল। আপনাদের এনেকাভাবে আপনার আয়ুষ্মান কার্ডের লিস্টত আপনার নাম চেক করে লোক। পুনের আকো কোথাও প্লিজ চ্যানেলটি সাবস্ক্রাইব করে দিব, ভিডিওটি লাইক করে দিব আর ভিডিওটি আপনার বন্ধু বান্ধবীলে শেয়ার করে দিব। লগতে আপনাদের এনে প্রয়োজনীয় ভিডিওর লগতে নানান ধরনের ভিডিও পাবলে বেলাগনটা প্রেস করব না পারব। পুনের আরো এখন লগ পাম নতুন ভিডিও লৈ। ধন্যবাদ।